গুড মর্নিং এভরিওয়ান। ৰাতিপুৱাই উঠি মই বনালোঁ সবৰ কাৰণে ৰুটি, যিহেতু আমাৰ প্লেনিং আছিলে শ্বিলঙলৈ যোৱা গুৱাহাটীৰ পৰা। চ' আমি উঠি ৰেডি হ'লোঁ আৰু আমি যাব ওলালোৱেই। পালোহি শ্বিলং লাইট লাম ভিউ পইণ্ট, মেইন ভিউ পইণ্ট নহয়, এইটো তাৰ আগতে আৰু এটা আছে ভিউ পইণ্ট, তাত পালোহি। আমি একচুৱেলি ভালকৈ ভিউ পইণ্টটো চাবই নাপালোঁ, কাৰণ ইমানেই কুঁৱলী দিছে, ইমানেই ঠাণ্ডা, তাত ভিউটো ভালকৈ আমি দেখিয়েই নাপালোঁ। তথাপিও আমাৰ বহুত ভাল লাগিলে আৰু তাতে আমি খালোঁ, ৰেষ্টুৰেণ্টো আছে তাত, তাতে আমি খালোঁ। খাই মেলি আমি মেইন ভিউ পইণ্টলৈ ওলাই আহিলোঁ। মেইন ভিউ পইণ্টৰ আগত কাৰ পাৰ্কিঙো আছে, আমি ইয়াতে কাৰ পাৰ্কিং কৰি গৈ আছোঁ মেইন ভিউ পইণ্টলৈ। তাৰপিছত আমি লাইট লেমৰ পৰা ঘূৰি আহি এইটো ভিউ মই গাড়ী ৰখাই পিনি কেপচাৰ কৰিছোঁ। চাওকচোন ইমান ধুনীয়া শ্বিলংখন, ইমান ধুনীয়া গ্ৰীনেৰী। তাৰপাছত মই আহিলোঁ শ্বিলঙৰ সবতছে ফেমাছ আৰু ফাৰ্ষ্ট কেথলিক কেথেড্ৰেল চাৰ্চ, যোনটো 1913ত বিল্ডআপ হৈছিলে। চাওকচোন ইমান ধুনীয়া, আৰু সবেতো এই চাৰ্চটো দেখিছেই চাগে। চ' ময়ো ভাবিলোঁ ময়ো গৈ আহোঁ। আৰু তাৰপিছত আমি গ'লোঁ পুলিচ বজাৰত, যোনখন বজাৰ বহে, তাত আমি অলপ ফুৰিলোঁ। ফুৰি মেলি আমি শ্বিলঙৰ পৰা ওলাই আহিলোঁ। শ্বিলঙৰ পৰা ওলাই আহি আমি এখন ধাবাত সোমালোঁ ডিনাৰ কৰিবৰ কাৰণে, পঞ্জাৱী ধাবা। তাৰপাছত আমি আহি গ'লোঁ গুৱাহাটী।